নমস্কাৰ, আজি 29 অক্টোবৰ। সদায় দৰে আজিও মই লৈ আহিছোঁ আজিৰ দিনটোৰ 10টা বিশেষ খবৰ। তাৰ আগতে মই বিপুল মজুমদাৰে স্বাগতম জনালোঁ আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল বিভিন্নলৈ। আজিৰ বিশেষ 29 অক্টোবৰ, আজিৰ দিনটোৰ বা বছৰটো শেষ হ'বলৈ মুঠ 63টা দিন বাকী থাকে। আজিৰ বিশেষৰ উল্লেখযোগ্য ঘটনাসমূহ। 1923 চনৰ আজিৰ দিনটোতে তুৰস্কক গণতান্ত্ৰিক ৰাষ্ট্ৰৰূপে ঘোষণা কৰা হয়। 1908 চনৰ আন এজন বিজ্ঞানী ডক্টৰ কেমিলি কুৰিনৰ সৈতে যুটীয়াভাৱে গৱেষণা কৰি তেওঁ আৱিষ্কাৰ কৰে যক্ষ্মা ৰোগৰ প্ৰতিষেধক চিটা BCG। 2002 চনৰ আজিৰ দিনটোতে ভাৰতৰ 10ম পঞ্চবাৰ্ষিক পৰিকল্পনা আৰম্ভ হয়। আজিৰ দিনটোত জন্মগ্ৰহণ কৰা 3জন বিশেষ ব্যক্তি। 1917 চনৰ আজিৰ দিনটোতে নাট্যকাৰ সত্যপ্ৰসাদ বৰুৱাৰ জন্ম হয়। 1740 খ্ৰীষ্টাব্দৰ আজিৰ দিনটোতে স্কটলেণ্ডৰ সাহিত্যিক জীৱনীকাৰ জেছ বছৱেলৰ জন্ম হয়। 1795 খ্ৰীষ্টাব্দৰ আজিৰ দিনটোতে ইংৰাজ কবি জন কিটছৰ জন্ম হয়। আজিৰ দিনটোত আমাৰ পৰা চিৰদিনৰ বাবে আঁতৰি যোৱা 3জন বিশেষ ব্যক্তি। 1933 চনৰ আজিৰ দিনটোতে ফৰাচী বিজ্ঞানী এলবাৰ্ট কমেণ্টৰ মৃত্যু হৈছিল। 1958 চনৰ আজিৰ দিনটোতে জ্ঞানমালিনী কবিখ্যাত মৌলবী মফিজুদ্দিন আহমেদ হাজৰিকাৰ মৃত্যু হৈছিল। 1998 চনৰ আজিৰ দিনটোতে 77 বছৰীয়া মহাকাশচাৰী জন গ্লেবৰ মৃত্যু হৈছিল। আৰু ধন্যবাদ মোৰ ভিডিঅ' চাই থকাৰ বাবে। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেল বিভিন্ন সাবস্ক্রাইব কৰক, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰক।